জীৱনৰ কোনো মুহূৰ্তত মানুহে হেৰুৱাই পেলায় বাটৰ আঁত, শুদ্ধ শুদ্ধৰ বিবেচনা কৰিব নোৱাৰাৰ সময়ত পথ হেৰুৱাই পেলায় দিকপ্ৰস্ত মানুহে, কিন্তু দিহীন লোকক পথৰ আঁত দেখুৱাই সপোনে এখন ঘৰ অৰণ্যৰ মাজত বাট হেৰুৱাৰ দৰে জীৱনটো দিকপ্ৰস্ত হলে সপোনে দিব পাৰে সঠিক পথৰ নিৰ্দেশনা। অসমত সপোনত জটিল ৰোগৰ দৰৱ পোৱাৰ দৰে ঘটনাৰ অৱশ্যে সুলভ, কিন্তু আপুনি বিশ্বাস নকৰিব পাৰে, কেইবাগৰাকীও মহান বিজ্ঞানীয়েও সপোনৰ নিৰ্দেশকে সৰগত কৰি আৱিষ্কাৰ কৰিছে যুগান্তকাৰী তত্ত্ব। বিশেষজ্ঞৰ ব্যাখ্যা অনুসৰি সপোনত সৰ্পৰ আগমনৰ কাৰণ হৈছে যৌনতা। যদি আপুনি বহুদিন সংগ পোক পোৱা নাই, তেন্তে স্বপ্নত এডাল বিষাক্ত সৰ্পৰ আৱিৰ্ভাৱ ঘটে। যদি আপুনি বাস্তৱত ভুল কাম কৰিছে, তেন্তে সপোনত কুকুৰে কামুৰিব পাৰে, কিন্তু আপুনি ওপৰৰ পৰা তললৈ পৰি যোৱাৰ সপোন দেখিছে, তেন্তে শীঘ্ৰে চিকিৎসকৰ কাষ চাপিব, কিয়নো এই সপোনৰ ইংগিত দিছে মানসিক অসুস্থতাৰ। আকৌ যদি আপুনি কোনো কথা জোৰকৈ গোপন কৰি ৰখাৰ চেষ্টা কৰিছে, তেন্তে ৰাজহুৱা স্থানত নগ্ন হোৱাৰ সপোন দেখাটো সাধাৰণ কথা, কিন্তু সপোনত কোনোবাই আপোনাক খেদি ফুৰে নেকি? যদি এনে হয়, তেনেহলে মনোৰোগ বিশেষজ্ঞৰ কাষলৈ যাব, কাৰণ এই সপোনৰ সংকেত হৈছে আপোনাৰ সকলোৰে পৰা পলাই ফুৰাৰ মানসিক দুৰ্বলতা। কিন্তু দাঁত সৰাৰ সপোনে আপোনাক দিব পাৰে ভয়াৱহ সংকেত। বিশেষজ্ঞৰ মতে এই স্বপ্নৰ ইংগিত হৈছে আপোনাৰ সিদ্ধান্ত গ্ৰহণৰ ক্ষমতাখিনি। যদি সম্ভাৱ্য বিপদৰ ভয়ত আপুনি শংকিত, তেন্তে প্ৰায়ে দেখিব পাৰে পৰীক্ষাগৃহলৈ যোৱাৰ সপোন, কিন্তু আপুনি দীৰ্ঘ যাত্ৰাৰ পিছতো পৰীক্ষাগৃহত উপস্থিত হ'ব নোৱাৰে। কিন্তু উৰি ফুৰা সপোন আকৌ আপোনাৰ উচ্চাকাংক্ষাৰ ইংগিত। মুঠতে সপোনে আপোনাক দিব পাৰে ভৱিষ্যতৰ বিষয়ে সংকেত। স্বপ্ন ব্যাখ্যাই সলনি কৰিব পাৰে আপোনাৰ ভৱিষ্যত। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনী।